হেল্ল' গাইজ, নমস্কাৰ জনাইছোঁ মোৰ চেনেললৈ। একচুৱেলি এইটো মোৰ ফাৰ্ষ্ট ব্লগ হয়। এনেই ব্লগ এটা কৰি চাওঁ বুলি ভাবিছোঁ ইউটিউবত, যি চাওঁ কি হয় নাজানো আৰু। ফাৰ্ষ্ট ব্লগ, যদি ভুল ভ্ৰান্তিৰে ক্ষমা কৰিব। আজি ব্লগটো মানে এনেকুৱা হ'ব, ৰিভিউ এটাৰ ওপৰত হ'ব। ডিউক 200 BHK এইখন বাইক চালক, এইখন একচুৱেলি মোৰ বাইকে হয়। ইয়াৰ ওপৰত ৰিভিউ এটা দিম বুলি ভাবিছোঁ। 1 ইয়েৰ ওনাৰশ্বিপ ৰিভিউ প্লাছ বাইকখন চলাবলৈ মেলিবলৈ কেনেকুৱা ৰিভিউ এটা দিম বুলি ভাবিছোঁ। এইখন চাই লওক বাইকখন। বাইকখন চলাবলৈ মজা হয় একদম। 25 BHP পায়। এবছৰ হ'ল যেতিয়া, একো মই বাইকখনৰ বিষয়ে মানে সকলো কথা গম পাম ন, সেইকাৰণে বাইকখন চলাবলৈ একদম মজা হয়। আপোনাৰ মাইলেজটো KTMৰ বাইকত ইমান মাইলেজ ইনো নাপায়, আপোনালোকে গম পায়েই। হ'লেও হাইৱেটো 35 পাই যায় বাৰু। চিটিত আপোনাৰ 30 মান ধৰি লওক আৰু, 30 পায় তেনেকুৱা। তাৰপিছত বাইকখনৰ ব্ৰেকিং মজা আছে। বাইকখনৰ ব্ৰেকিং একদম টপ নচ আছে। ব্ৰেকিং বুলি কওঁতে মোৰ এটা প্ৰব্লেম হৈছিলে, মানে আপোনাৰ জানুৱাৰী 2021ত এটা ৰাইড, সৰু সুৰা ৰাইড তাত গৈছিলোঁ। তাত বাইকখনৰ এই আপোনাৰ ফ্ৰণ্ট ব্ৰেকডাল কি হ'ল নাজানো আৰু, বহুত ইউজ হৈছিলে নেকি, কেন ABS ফেইলাৰ বুলি এনেকৈ দেখাইছে। মই স্ক্ৰীণত দেখাই দিম বাৰু, কেন ABS ফেইলাৰ বুলি এনেকৈ মিটাৰত দেখাই দিয়ে মানে আগতে। এতিয়া আপোনাৰ বাইকখন ছল্ভ হ'ল যেতিয়া, এতিয়া ঠিকে দেখাইছে। বাইকখন ঠিক হ'ল, কিন্তু বাইকখন মানে কেলৈ হৈছিলে, এই শ্লিপাৰী ৰাস্তা আছিলে, পাহাৰীয়া ৰাস্তা আছিলে। এনেকৈ জাষ্ট আমি পিলিয়ন দুটা গৈছিলোঁ, ভাইটি আৰু মই গৈছিলোঁ। এনেকৈ মানে চাইডকৈ পৰি গৈছিলে অলপ, ইমান জোৰকৈ পৰিছিলে, একদম লাহেকৈ পৰিছিলে। অকল এইডোখৰ ক্ৰেছ আপোনাৰ চক চাই ল'ব পাৰে, এইডোখৰত অকণমান ক্ৰেছ আছে, অকল এইডোখৰতে ক্ৰেছ, বাকী বাইকত একো ক্ৰেছ নাই। ছ' সেইকণি পৰাৰ কাৰণে ABS মডিউলটো মানে বেয়া হ'ল বুলি ক'লে। ছ' ABS মডিউলটো অৰ্ডাৰ দিওঁতে বহুত দিনেই লাগিলে বুলি ক'ব পাৰি। KTMৰ বস্তু একচুৱেলি অৰ্ডাৰ দিওঁতে বহুত দিন লাগে বোলে, সেইকাৰণে উপায় নাই, লগালোঁ। ৱাৰেণ্টিত নাপালোঁ কিন্তু দেই, ৱাৰেণ্টি মোৰ সেইটো নিজৰ পইচাই কৰিছোঁ। এতিয়া বাইকখন অ'কে আছে একদম। তাৰপিছত আহি গ'ল আপোনাৰ ছিটিং আৰু হেণ্ডেলিং কমফৰ্টটো। ছিটিং আৰু হেণ্ডেলিং কমফৰ্টটো একদম আপৰাইট হয়, আৰামছে বহি যাব পাৰে। অকণমান ফুট পেকডাল কিন্তু ৰিয়েৰ পজিশ্যনত আছে, এনেকুৱা পজিশ্যনত ভৰিটো থাকিব আপোনাৰ, সেইটোৱে আৰু। আপুনি লং ডিষ্টেঞ্চৰ কাৰণে একদম ধুনীয়াকৈ ৰাইড কৰিব পাৰে এখন বাইক লৈ, ন' প্ৰব্লেম এটাও। ধুনীয়া ৰিভিউ এটা পালোঁ মই লং ৰাইডতো। বহুতে কয় KTMৰ বাইকবোৰ বোলে সোনকালে গৰম হয়। সোনকালেতো গৰম হয় কাৰণ আপোনাৰ এখন হায়াৰ কম্প্ৰেশ্যনৰ ইঞ্জিন হয়, চ' সোনকালে গৰম হয়। স্পৰ্ট বাইকত একচুৱেলি সোনকালে গৰম হ'বই বাৰু, কিন্তু এতিয়া KTMে আপোনাৰ কি কৰিলে, আগৰ BS4 KTMখনত আপোনাৰ এনেকৈ ইঞ্জিনৰ মাজেদি গৈছিলে এক্সজষ্টডাল, এতিয়া আপুনি চাব পাৰে এই তলফালৰ পৰা গৈছে, দেখিছে নাই এইডাল, তলফালৰ পৰা একদম ইয়াত ওলাইছে এক্সজষ্টডাল। চ' গৰম ফিলটো ইমান ভৰিত নহয়, ট্ৰেফিকত অকণমান হিট হয়, সেইটো মেনেজ হৈ যায়, কিন্তু ঠাণ্ডা দিনত আপোনাৰ অ'কে হৈ যায়। ছিট হাইটটো বাইকখনত অলপ আছে, মোৰ হাইটটো আপোনাৰ 5.10 হয়। চ' মই ভালকৈ ঢুকি পাওঁ বাৰু। আপুনি 5.7, 5.8 মানুহে ধুনীয়াকৈ চলাই লৈ যাব পাৰে। 5.6, 5.5 অলপ প্ৰব্লেম হ'ব পাৰে, টাউন এনেই চলাবলৈতো চলি পাৰিব, কিন্তু ৰখাওঁতে মেলোতে বা টাউনত অলপ কণ্ট্ৰলিং কৰোঁতে তেনেকুৱা প্ৰব্লেম হ'ব পাৰে মানে। মোৰ বাইকখনত এনেকুৱা DIL-ত অলপ ষ্টিয়াৰিং লগোৱা আছে বাৰু, আৰু এখন আমাৰ অসম হয়, চাই লওক অসম। গ্ৰাফিক্সটো কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি, পোৱালি চক আৰু ভিডিঅ' বাৰু এই বাইকখনৰ ওপৰত দি থাকিম, মাইলেজ টেষ্ট কিবা কিবি এনেকৈ দিম বাৰু। চ' এইখিনিতে সামৰো আজি ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব। বাই বাই। লাষ্টত বাইকখনৰ এক্সজষ্ট নটটো শুনি লওক।